ৱেলকাম টু স্মাৰ্টন আমি এটা চিৰিজ আৰম্ভ কৰিছিলোঁ আৰু এই চিৰিজটো আছিল লুচেণ্ট জিকে বুকখনৰ পৰা আৰু ছিৰিজটো হৈছে টপ থ্ৰী হাণ্ড্ৰেড জিঅ'গ্ৰাফি এম চি কিউজ অৰ্থাৎ তিনিশটা ভূগোলৰ প্ৰশ্নৰ ওপৰত আমি ডিছকাছ কৰি আছিলোঁ আৰু আপোনালোকক জনাওঁ যে এই যিটো ছিৰিজ আপোনালোকে সকলো ধৰণৰ একজামৰ কাৰণে চাব পাৰিব যেনেকৈ চেণ্ট্ৰেল গভাৰ্মেণ্টৰ আপুনি এছ এছ চি দিয়ক ৰেলৱেজ দিয়ক বেংকিং দিয়ক বা আমাৰ আছাম গভাৰ্মেণ্টৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট হওক ডি এম ই ডি এইচ এছ টেট বা এ পি এছ চি এই সকলো ধৰণৰ পৰীক্ষাৰ কাৰণে আপোনালোকৰ এই চিৰিজটোৰ পৰা বহুতখিনি সহায় লাভ কৰিব পাৰিব তাৰ উপৰিও আপোনালোকে এইটো কথাও জানি লওক যে আমি এই চিৰিজটো অলৰেডি চাৰিটা ভিডিঅ' আপলোড কৰিছোঁ আৰু এই চাৰিটা ভিডিঅ'ত আমি ট'টেল আশীটা কুৱেশ্যন ডিছকাছ কৰিলোঁ আৰু আজি আমি আৰম্ভ কৰিম ভিডিঅ' নম্বৰ ফাইভ আৰু ভিডিঅ' নম্বৰ ফাইভতো আপোনালোকৰ কাৰণে বিছটা কুৱেশ্যন থাকিব আৰু এই বিছটা কুৱেশ্যনৰ ভিতৰত আপোনালোকে কেইটা শুদ্ধ কৰিব পাৰিলে তাৰ বিষয়েও জনাব নাপাহৰিব ছ' দেৰি নকৰি তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ চ' আজি প্ৰশ্নখিনি চোৱাৰ আগত আমি লাষ্ট ক্লাছত সোধা প্ৰশ্নটো চাওঁ লাষ্ট ভিডিঅ'ত আপোনালোকৰ কাৰণে এটা প্ৰশ্ন আছিল যে হেৰ ইজ দ্য মেক্সিমাম এৰিয়া অফ জুথ ইন ইণ্ডিয়া ভাৰতত মৰাপাটৰ সৰ্বোচ্চ ক্ষেত্ৰফল ক'ত মানে ক'ত আটাইতকৈ মৰাপাট বেছিকৈ পোৱা যায় বা প্ৰডিউচ হয় কোনখন ৰাজ্যত চ' এইখন হৈছিলে আপোনাৰ ৱেষ্ট বেংগল বহুতে কমেণ্টত জনাইছিল বাৰু ছ' ইয়াৰ শুদ্ধ এন্সাৰ ৱেষ্ট বেংগল হয় চ' তেতিয়াহ'লে আজি প্ৰশ্নখিনি চাওঁ আহক চ' আজি প্ৰথমটো প্ৰশ্ন চাওক হুইচ ইজ দ্য ছেকেণ্ড নিয়াৰেষ্ট ষ্টাৰ টু দ্য আৰ্থ আফ্টাৰ দ্য ছান মানে সূৰ্যৰ পিছত পৃথিৱীৰ দ্বিতীয় নিকটতম তৰা কোনটো হয় ইয়াত দিছে ভেগা ছিৰিয়াছ প্ৰক্ৰিমা চেঞ্চুৰী নে আলফা চেণ্টাৰ ঠিক আছে চ' মনত ৰাখিব এই যিটো শুদ্ধ হয় সুধিছে যে সূৰ্যৰ পিছত মানে সূৰ্যৰ পিছত পৃথিৱীৰ দ্বিতীয়টো নিকটতমতৰা ছ' এইটো হৈছে আপোনাৰ অপচন নাম্বাৰ থ্ৰী প্ৰক্সিমা চেঞ্চুৰি ঠিক আছে প্ৰক্সিমা চেঞ্চুৰি এবাৰ আপোনালোকে গুগলত ছাৰ্চ কৰি চাব পাৰে প্ৰশ্নটো চ' আপোনালোকে শুদ্ধ এন্সাৰো আৰু ডিটেইলছত পঢ়িব পাৰিব কুৱেশ্যন নাম্বাৰ এইট্টি টু দ্য কাণ্ট্ৰি উইথ দ্য লাৰ্জেষ্ট নেচাৰেল গেছ ইনপুট ইন দ্য ৱৰ্ল্ড মানে বিশ্বৰ ভিতৰতে সৰ্বাধিক প্ৰাকৃতিক গেছৰ যোগান ধৰা দেশ কোনখন হয় ছ' ইয়াত দিছে আপোনালোকক ছাউদী আৰবিয়া কোৱাইট তাৰপিছত ৰাছিয়া নে ইউ এছ চ' চাওক এই এনেকুৱা ধৰণৰ প্ৰশ্নখিনি আপোনালোকে আপডেট হৈ থাকিব লাগিব কাৰেণ্ট এফেয়াৰ্চৰ লগত কাৰণ কেতিয়াবা চেঞ্জ হ'বও পাৰে চ' সেইটো কাৰণে আপ টু ডেট হৈ থকাটো আপোনালোকৰ কাম এতিয়া যদি আপোনালোকে চাই ইয়াৰ শুদ্ধ এনচাৰ ৰাছিয়া হ'ব ঠিক আছে ৰাছিয়াত আটাইতকৈ নেচাৰেল গেছ পোৱা যায় এতিয়া কথাটো হ'ল নেচাৰেল গেছত বেছি পৰিমাণে কোনটো গেছ যদি থাকে তেতিয়া সুধিব আপোনালোকে জানি থওক মিথেন হয় ঠিক আছে নেচাৰেল গেছত আটাইতকৈ বেছি পৰিমাণে থকা গেছটো হৈছে মিথেন আৰু মিথেনৰ ফৰ্মুলা কিমান চি এইচ ফ'ৰ কুৱেশ্যন নম্বৰ এইট্টি থ্ৰী দ্য ফৰেষ্ট ইন সুন্দৰবন ইজ কল সুন্দৰবনৰ অৰণ্যৰ নাম কি ছ' সুন্দৰবন ক'ত আছে আপোনালোকে সকলোৱে জানে বা যদি নাজানে যিসকলে এবাৰ চাওক বা কমেণ্টত জনাওক জনা সকলে ছ' এতিয়া সুধিছে সুন্দৰবনৰ অৰণ্যৰ নাম যিখন আপোনাৰ সুন্দৰবনৰ ভিতৰত আছে দ্য ফৰেষ্ট ইন সুন্দৰবন ছ' সেইখনক কোৱা হয় আপোনাৰ মেন গ্ৰ'ভ অপচন নম্বৰ দুইটো শুদ্ধ হ'ব কুৱেশ্যন নম্বৰ এইট্টি ফ'ৰ হুইচ ষ্টেটছ ইৰিগেট ৰিয়ান ডেম প্ৰজেক্ট এতিয়া কোনবোৰ ৰাজ্যই ৰিহান বান্ধ প্ৰকল্পত জলসিঞ্চন কৰে ইয়াত দিছে গুজৰাট আৰু মহাৰাট্ট উৰিষ্যা এণ্ড ৱেষ্ট বেংগল উত্তৰ প্ৰদেশ এণ্ড ছত্তিশগড় নে কেৰেলা এণ্ড কৰ্ণাটকা এই যিটো ৰিহান ডেম এইটো হৈছে আপোনাৰ ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ আৰ্টিফিচিয়েল লেক ঠিক আছে আৰ্টিফিচিয়েল হ্ৰদ হয় সেইটো ৰিহান ডেম আৰু এই ৰিহান ডাম আপোনালোকক মই জনাওঁ ষ্টাৰ্ট কৰিছিল যিটো ইয়াৰ প্ৰজেক্ট আৰম্ভ কৰিছিল নাইণ্টিন ফিফটি থ্ৰীত আৰু কমপ্লিট কেতিয়া হৈছিলে নাইণ্টিন নাইণ্টি ছিক্স আৰু ইয়াৰ কাৰণে যিটো টকা খৰচ হৈছিল থ্ৰী হাণ্ড্ৰেড ছেভেণ্টি ফাইভ কৰোৰ ঠিক আছে থ্ৰী ছেভেণ্টি ফাইভ কৰোৰ তাৰ উপৰিও আৰু এটা ইম্পৰ্টেণ্ট কথা জানি লওক আপোনালোকে এই যিটো ৰিহান ডেম ইয়াক কি বুলি আৰু এটা নামেৰে জনা যায় ছ' এইটো হৈছে গোবিন্দ বল্লভ পান্তাগৰ গোবিন্দ বল্লভ পান্ত পি এ এন টি পান্ত ঠিক আছে পান্ধ ছাগৰ এই নামেৰেও জনা যায় ছ' ইয়াত এতিয়া কথাটো হ'ল কোন কোন ষ্টেটত পৰিব উত্তৰ প্ৰদেশ আৰু ছত্তিশগড় ঠিক আছে কুৱেশ্যন নম্বৰ এইট্টি ফাইভ হুইচ ওৱান অফ দ্য ফ্লৱিং ষ্টেটছ দাছ নট পাৰ্ট ফৰ্ম পাৰ্ট অফ নৰ্মদা ৰিভাৰ বেচিন তলত কোনখন ৰাজ্যত নৰ্মদা নদী অৱবাহিকাৰ অংশ নহয় ছ' ইয়াত আপোনাক সুধিছে নহয় ঠিক আছে এতিয়া আপোনালোকক মই ইয়াৰ আগৰ এটা ভিডিঅ'ত জনাইছিলোঁ যে নৰ্মদা ৰিভাৰ ক'ৰ পৰা অৰিজিনেল হৈছে আমৰকান্তক প্লেটৰ পৰা ঠিক আছে ছ' কোন কোন ৰাজ্য যদি আমি চুইচ আমি চাব যাওঁ মধ্যপ্ৰদেশটো হয়েই এইটো মই আপোনালোকক ভিডিঅ'ত জনাইছিলোঁ গুজৰাটো হয় মহাৰাষ্ট্ৰও হয় চ' অপশ্যন নম্বৰ দুইটো ভুল হ'ব মানে শুদ্ধ হ'ব আমাৰ চাব গ'লে যে ৰাজস্থানে ইয়াত আপোনাৰ কি বুলি কয় অংশ নহয় বুলি ক'ব পাৰে আপোনালোকে অপশ্যন নম্বৰ দুইটো একচুৱেলি শুদ্ধ হ'ব কাৰণ আমাক নহয় সুধিছিল কুৱেশ্যন নম্বৰ এইট্টি ছিক্স ফ্ৰম হুইজ ডিষ্টেঞ্চ ডু ইউ মেজাৰ দ্য লেটিটিউড অফ এ পইণ্ট অন দ্যা আৰ্থ আমি কোন দূৰত্বৰ পৰা পৃথিৱীৰ কোনো বিন্দুৰ আকাংক্ষা জুখিম মই আপোনালোকক অলৰেডি ইয়াৰ আগৰ ভিডিঅ'সমূহত বুজাইছিলোঁ যে লেটিটিউড কোনবিলাক হয় লেটিটিউড মানে হৈছে এনেকৈ থকাবিলাক যিবিলাক আপোনাৰ হৰাইজেণ্টেলি থাকে আৰু ভাৰ্টিকেলি থকাবিলাকক কোৱা হয় লংগিটিউড এতিয়া আপোনালোকে ইম্পৰ্টেণ্ট কিছুমান লেটিটিউড চাওক মাজত যিডাল থাকে জিৰ' ডিগ্ৰী এইডালক কোৱা হয় আপোনাৰ ইকুৱেটাৰ তাৰ পাছত ওপৰৰ ফালে কিছুমান থাকে সেইবিলাকক মই নাম কৈ দিছোঁ আপোনালোকে এংগলটো চাই ল'ব কাৰণ এংগলটো বহুত বেছি ইম্পৰ্টেণ্ট হয় এইডাল দেখিছে ট্ৰপিক অফ কেঞ্চাৰ আৰ্কেটিক চাৰ্কুল আৰু এই যিটো ওপৰত থাকে এইফালে নাইণ্টি ডিগ্ৰী নৰ্থ নৰ্থ প'ল ঠিক আছে আৰু তলত থকাটো হৈছে নাইণ্টি ডিগ্ৰী চাউথ প'ল এতিয়া তলফালে যিকেইটা আছে চাওক ইকুৱেটাৰৰ তলফালে টপিক অফ কেপ্ৰিকন আছে আৰু এণ্টাৰ্কটিক চাৰ্কুল আছে আৰু এইকেইটাৰো ডিগ্ৰী কিমান হৈ চাই ল'ব টুৱেণ্টি থ্ৰী ইফালে এটা আছে ছিক্সটি ছিক্স ঠিক আছে এতিয়া আমি যদি এংগুল এটা জুখিবলগীয়া হয় আমি কোনটো ধৰি পেলাই এংগুলটো জুখিম প্ৰশ্নটো আপোনালোকে সহজভাৱে বুজিব গ'লে সেইটোৱে হয় প্ৰথমতে মই কি কৈছিলোঁ এইডাল জিৰ' ডিগ্ৰী হয় নে নহয় এইডালৰ পৰা আমি এফালেও জুখিবলগীয়া হয় এইফালেও জুখিবলগীয়া হয় চ' আমি ধৰিব লাগিব মাজৰডাল ইকুৱেটৰ ছ' ইয়াত চাওক এংগুল ফ্ৰম দ্য ইকুৱেটৰ অপশ্যনটো শুদ্ধ হ'ব অপশ্যন নম্বৰ দুই অপশ্যন নাম্বাৰ এইট্টি চেভেন হু ইনভেণ্টেড দ্য ৱৰ্ড জিঅগ্ৰাফী এতিয়া কথাটো হ'ল ভূগোল শব্দটো কোনে উদ্ভাৱন কৰিছিল আপোনালোকে জানিব লাগিব যদি ভূগোলৰ পৰা এনেকুৱা ধৰণৰ প্ৰশ্ন আহে ছ' মনত ৰাখি লওক আজিয়ে অপশ্যন নম্বৰ দুইটো শুদ্ধ হ'ব ইৰাট ইৰা ইৰাট' ষ্টেনিছ ঠিক আছে ইৰাটেনিছে আপোনাৰ প্ৰথমবাৰৰ কাৰণে এই যিটো জিঅ'গ্ৰাফী ৱৰ্ডটো ইউজ কৰিছিল কুৱেশ্যন নাম্বাৰ এইট্টি এইট মধ্যপ্ৰদেশ ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ চ' মধ্যপ্ৰদেশৰ সৰ্বাধিক উৎপাদনকাৰী আটাইতকৈ বেছি মানে উৎপাদন মধ্যপ্ৰদেশত কি হয় কটন হয়নে হুইড হয়নে পালচেছ হয়নে মেজ চ' মনত ৰাখিব মধ্যপ্ৰদেশত আটাইতকৈ আপোনাৰ প্ৰডিউচ হোৱা যদি আমি অপশ্যনসমূহৰ ভিতৰত চাওঁ পালচেছ হয় আৰু ইয়াৰ উপৰিও আৰু এটা বস্তু আপোনালোকে জানি থওক চয়াবিনো হয় কিন্তু চয়াবিন আটাইতকৈ বেছি হয় কুৱেশ্যন নাম্বাৰ এইট্টি নাইন ৰেড চইলছ কালাৰ ইজ ৰেড বিকজ অফ এই ৰঙা মাটিৰ যিটো ৰং হয় ৰঙা ইয়াৰ কাৰণটো কি বাৰু কি কাৰণে ইয়াক ৰঙা দেখা যায় বা ইয়াত কি থাকে তলত চাওক ছালফাৰ থাকে নে কেলচিয়াম ক্লৰাইড মে মেংগানিজ অক্সাইড নে আইৰণ অক্সাইড একদম সহজ প্ৰশ্ন আপোনালোকৰ তেজ ঠিক আছে তেজো ৰঙা চ' তেজত কি থাকে আমি জানো সকলোৱে যে তেজত আইৰণ থাকে ঠিক তেনেকৈ ছেইম আপোনালোকে এপ্লাই কৰি দিয়ক মাটিৰ লগত চ' মাটিটো আইৰণ অক্সাইড থাকে কাৰণে আপোনাৰ ৰংটো ৰঙা হয় চ' সেইটো কাৰণে আপোনালোকে ৱৰ্ডটো মনত ৰাখক আইৰণ ঠিক আছে আইৰণ কুৱেশ্যন নম্বৰ নাইনটি চিভা চামুদ্ৰম চামুদ্ৰম ইজ এ ৱাটাৰফল ক্ৰিয়েটেড বাই হুইচ ৰিভাৰ চ' শিভা চমুদ্ৰম কোনখন নদীৰ দ্বাৰা সৃষ্টি হোৱা জলপ্ৰপাত এটা ৱাটাৰফল হয় এতিয়া কথাটো হ'ল কোনখন নদীৰ পৰা এইটো বনিছে যিটো নাম হৈছে চিভা চমুদ্ৰম গংগা গোদাৱৰী কৃষ্ণা নে কাবেৰী চ' এইটো আপোনাৰ বনিছে কাবেৰীৰ পৰা অপশ্যন নাম্বাৰ ফ'ৰ আৰু যিখন ডিষ্ট্ৰিকত আছে ডিষ্ট্ৰিক্টখন যদি আপোনালোকে বিচাৰে লিখি লওক মাণ্ডিয়া ডিষ্ট্ৰিক্ট এম এ এন ডি ৱাই এ মাণ্ডিয়া ডিষ্ট্ৰিকত আছে আৰু কোনখন ষ্টেটত আছে কৰ্ণাটকা কুৱেশ্যন নম্বৰ নাইণ্টি ওৱান হুইচ চইল ইজ ম'ষ্টলি ফাউণ্ড ইন ইণ্ডিয়া ভাৰতত কোনখন বা কোনটো মাটি বেছিকৈ পোৱা যায় কোনটো মাটি আটাইতকৈ বেছিকৈ পোৱা যায় ভাৰতত আলোভিয়েল চইল ব্লেক চইল লেটেৰেড চইল নে ৰেড চইল চ' ভাৰতত আটাইতকৈ বেছি পৰিমাণে পোৱা যিটো মাটি হৈছে আলোভিয়েল চইল অপশ্যন নম্বৰ ওৱান কুৱেশ্যন নাম্বাৰ নাইণ্টি টু হোৱাট ইজ দ্য মেইন চ'ৰ্চ অফ এনাৰ্জি ইন ইণ্ডিয়া ভাৰতত শক্তিৰ মূল উৎস কি হয় এনাৰ্জী প্ৰডিউচ কৰিবৰ কাৰণে আপোনাৰ আটাইতকৈ ইয়াৰ মূল উৎস সুধিছে আমি সকলোৱে জানো অপশ্যন নম্বৰ দুই থাৰ্মেল ঠিক আছে থাৰ্মেল পাৱাৰ আপোনালোকে শুনিছে যে কথাটো হ'ল এই থাৰ্মেল পাৱাৰত আটাইতকৈ কে কি বেছি ইউজ কৰা হয় মনত ৰাখক কল মানে কয়লা বেছিকৈ ইউজ কৰা হয় কুৱেশ্যন নম্বৰ নাইণ্টি থ্ৰী দ্য লেণ্ড বিটুইন টু ৰিভাৰ ইজ কল দুখন নদীৰ মাজৰ ভূমিক কি বুলি কোৱা হয় ছ' নেচাৰেল লিভছ দিছে ইয়াত এলোভিয়েল কৰ্ণছ নে ব্ৰেইডেড ষ্ট্ৰীম নে ড'প ছ' চাওক কি কৈছে ইয়াত এইখন এখন নদী আহি আছে ধৰ কথাটো ক'লোঁ ঠিক তেনেকৈ ইফালৰ পৰা আৰু এখন ওলালে ঠিক আছে ওলালে এই ইয়াত যিখিনি মাটি থাকি গ'ল এইখিনি এখন নদী এইফালে এখন নদী মাতত মাজত যিখিনি মাটি থাকি যায় সেই মাটিখিনিক কি বুলি কোৱা হয় সুধিছে দুখন নদীৰ মাজৰ ভূমিখিনিক চ' এইখনক এইখিনিক কোৱা হয় আপোনাৰ অপশ্যন নাম্বাৰ ফ'ৰ ড'ব ঠিক আছে মনত ৰাখক এই মানে ৱৰ্ডটো ডৌব ডি অ' এ বি কুৱেশ্যন নম্বৰ নাইণ্টি ফ'ৰ হুইচ অফ দা ফ'লিং ইজ এ মেজৰ প'ৰ্ট অন দ্য ইষ্ট কোষ্ট অফ ইণ্ডিয়া তলত কোনটো ভাৰতৰ পূব উপকূলৰ এটা প্ৰধান বন্দৰ ইয়াত সুধিছে আপোনালোকক ইষ্ট কোষ্টৰ কথা মানে পূব উপকূল চ' এইটো হৈছে আপোনাৰ অপশ্যন নম্বৰ দুই বিশাখাপট্টনাম এইবিলাক নাম আপোনালোকে মনত ৰাখিব লাগিব এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ কোপচন নম্বৰ নাইণ্টি ফাইভ হুইচ কাণ্ট্ৰি হেজ এ হায়েষ্ট ডেনচিটি অফ পপুলেশ্যন কোনখন দেশত জনসংখ্যাৰ ঘনত্ব আটাইতকৈ বেছি চ' জনসংখ্যাৰ ঘনত্ব বেছি মানে কি বুজে আপোনালোকে য'ত আপোনাৰ ঠাই কম থাকিব মানুহ বেছি থাকিব ঠিক আছে চ' এইখন আমি যদি চাবলৈ যাওঁ অপশ্যন নাম্বাৰ ওৱানেই শুদ্ধ হ'ব ইণ্ডিয়া কপাৰ নাইণ্টি ছিক্স হুইচ ষ্টেট অফ ইণ্ডিয়া ইজ কল্ড দ্য ছুগাৰ বাউল ভাৰতৰ কোনখন ৰাজ্যক চেনীৰ বাতি বুলি কোৱা হয় চ' এইটো কি কাৰণে কোৱা হ'ব বাৰু কাৰণ তাত আপোনাৰ চেনীটো আটাইতকৈ বেছি উৎপাদন হ'ব লাগিব বা তাত চেনি আটাইতকৈ বেছিকৈ পোৱা যায় চ' এইটো হৈছে আপোনাৰ অপশ্যন নম্বৰ ওৱান উত্তৰ প্ৰদেশ কাৰণ উত্তৰ প্ৰদেশত আটাইতকৈ বেছি চেনী উৎপাদন হয় মানে কুঁহিয়াৰ কথা কৈ আছে ঠিক আছে কুঁহিয়াৰ কথা নম্বৰ নাইণ্টি চেভেন হুইচ ইজ দ্য ফাৰ্ট ফাৰ্টেষ্ট প্লেনেট ফ্ৰম দ্য চান সূৰ্যৰ পৰা আটাইতকৈ দূৰত কোনটো গ্ৰহ আছে চ' কোনটো আছে বাৰু আটাইতকৈ দূৰত থকা গ্ৰহটো আমি সকলোৱে জানো প্ৰথমতে কি আছে বুধ হয় নহয় চ' আৰু আটাইতকৈ দূৰত কি আছে এতিয়া নেপচুন অপচন নম্বৰ তিনি যদি ইয়াত আপোনালোকে প্লুটো অপশ্যনটো থাকে তেতিয়াহ'লে প্লুটোত ক্লিক কৰি নিদিব কাৰণ প্লুটো এতিয়া আপোনাৰ গ্ৰহ হিচাপে নাই এতিয়া অপশ্যন শুদ্ধ হ'ব নেপচন কুৱেশ্যন নম্বৰ নাইণ্টি এইট লান'জ গ্ৰাছলেণ্ড আৰু ফাউণ্টেইন চ' লান'জ গ্ৰাহভূমি ক'ত পোৱা যায় ইয়াত দিছে আৰ্জেণ্টিনা ভেনেনজুৱালা পাৰাগুৱেনে ব্ৰাজিল চ' এইটো আছে একচুৱেলি চাউথ আমেৰিকাত এতিয়া কথাটো হ'ল ছাউথ আমেৰিকাৰ ক'ত আছে ছাউথ আমেৰিকাৰ ভেনিন জোৱালত আছে অপশ্যন নম্বৰ দুই লানু ঘাঁহমি ঠিক আছে এইটো নামটো মনত ৰাখি ল'ব কুৱেশ্যন নম্বৰ নাইণ্টি নাইন দ্য আইৰণ এণ্ড ষ্টিল প্লেণ্ট ইন ছটিশগড় ইজ এট হুইজ প্লেচ চ' ছত্তিশগড় লোহা আৰু তীখা উদ্যোগ কোন ঠাইত আছে বাৰ্ণপুৰ চালিম ভিলাই নে বকাৰু এইটো একদম কমন প্ৰশ্ন হয় আপোনালোকে জানিবই লাগে এইটো সৰুতে আপোনালোকে পঢ়িছেও ছ' সেইটো হৈছে অপচন নাম্বাৰ তিনি ভিলাই অপশ্যন নম্বৰ তিনিটো শুদ্ধ হ'ব ভিলাই এতিয়া চাওক কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড ৱেৰ আৰ দ্যা ৰেলৱে ক'চ মেড ইন ইণ্ডিয়া ভাৰতত ক'চ তৈয়াৰ কৰা হয় ৰেলৱেৰ ডবা চ' ইয়াত আপোনালোকক অপশ্যন দিছে মই প্ৰথমতে আপোনালোকক জনাওঁ যে মডাৰ্ণ ফেক্টৰী কোচৰ কথা যদি সোধে মডাৰ্ণ কোচ ফেক্টৰীৰ কথা সোধে মডাৰ্ণ কোচ ফেক্টৰী কিন্তু বেলেগ এটা জেগা হয় ইয়াত সুধিছে অকল ৰে'লৱে' কোচ ঠিক আছে মডাৰ্ণ কোচ ফেক্টৰীৰ কথা যদি সোধে তেতিয়া আপোনালোকৰ এন্সাৰটো হ'ব আৰ এ ই বি এ আৰ ই এল আই ঠিক আছে ৰেলী হৈছে আপোনাৰ মডাৰ্ণ কোচ ফেক্টৰী এতিয়া আপোনালোকে এই প্ৰশ্নটোৰ উত্তৰ কমেণ্টত জনাওক যে ৰেলৱে কোচ এতিয়া ক'ত বনোৱা হয় এই প্ৰশ্নটো এতিয়া মই আপোনালোকৰ কাৰণে ৰাখিলোঁ সকলোৱে এতিয়া কমেণ্টত জনাব নাপাহৰিব আৰু যিটো শুদ্ধ এনচাৰ হ'ব মই নেক্সট ভিডিঅ'ত আপোনালোকৰ কাৰণে লৈ আহিম চ' আজি প্ৰশ্নখিনি ইমানেই আছিলে যদি ভাল লাগিল তেতিয়াহ'লে এটা লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব